নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, যিহেতু আমি এইকেইদিন গেট ফ'ৰৰ ভাইভাৰ সম্পৰ্কে আলোচনা কৰি আছোঁ, গতিকে আজিৰ ভিডিঅ'টোতো আমি সেই সম্পৰ্কে আলোচনা কৰিম। আৰু আপোনালোকে ইণ্টাৰভিউ দিনা কেইটামান ভুল নকৰিব, সেই ভুলকেইটা মই এতিয়া আঙুলিয়াই দিছোঁ আপোনালোকক, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব, ঠিক আছে? বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা অনুৰোধ জনাইছোঁ যে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, কাৰণ আমাৰ ভিউৱাৰসকলৰ প্ৰায় 90% চেনেলটো ছাবস্ক্রাইব কৰা নাই। গতিকে মই তেওঁলোকক অনুৰোধ জনাইছোঁ যে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। মই আপোনালোকৰ কাৰণে কষ্ট কৰি আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ, আৰু আপোনালোকেও মোৰ ভালৰ কাৰণে চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰক। ছ' আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি দিব। বন্ধুসকল, আপোনালোক এক্সামৰ দিনা লেট নহ'ব, আপোনালোকে প্ৰপাৰ টাইমত এক্সাম চেণ্টাৰত উপস্থিত হ'বলৈ চেষ্টা কৰিব। আৰু আপোনালোকৰ এডমিটখনত হয়তো ৰিপৰ্টিং টাইম থাকিব পাৰে, আৰু ৰিপৰ্টিং টাইমটো আপোনালোকৰ যেতিয়া এক্সাম অনুষ্ঠিত হ'ব, যেতিয়া বা অনুষ্ঠিত হ'ব, তাৰ প্ৰায় 1.5 ঘণ্টা বা 2 ঘণ্টা আগতেই হয়তো ৰিপৰ্টিং আপোনালোকৰ দিব। আৰু আপোনালোকে এটা কাম কৰিব যে ৰিপৰ্টিং টাইমলৈকে ৰখি নাথাকিব, আৰু ৰিপৰ্টিং টাইমৰো আপোনালোকে প্ৰায় 15 মিনিট বা আধা ঘণ্টাৰ আগতে এক্সাম চেণ্টাৰত উপস্থিত হোৱাকৈ আপোনালোকে যাব। ধৰি লওক আপোনাৰ এক্সাম আছে 1টা বজাৰ পৰা, আৰু আপোনাৰ ৰিপৰ্টিং টাইম দিছে 10টাতে দিছে, আপোনালোকে এইটো ভাবি নল'ব যে মই এক্সাম চেণ্টাৰৰ ওচৰতে যিহেতু আছোঁ, গতিকে মই 12টাত যাম বা 12:30টাত যাম, তেনেকৈ বুলি নাভাবিব। আপোনাৰ যদি এডমিটখনত ৰিপৰ্টিং টাইম থাকে বা নাথাকিব পাৰে, একচুৱেলি আজিকালি থাকে ৰিপৰ্টিং টাইমটো, আৰু Grade 3 যোনকেইটা এক্সাম হৈছে, এতিয়া কম্পিউটাৰ এক্সাম হৈ আছে, তাতো ৰিপৰ্টিং টাইম দিয়া হৈছে, যথেষ্ট আগতে দিয়া হৈছে ৰিপৰ্টিং টাইম তাতো, গতিকে আপোনালোকৰো ৰিপৰ্টিং টাইম দিব, গতিকে আপোনালোকে নিৰ্দিষ্ট সময়ত চেণ্টাৰত উপস্থিত হ'বগৈ। গতিকে আপোনালোকে ৰিপৰ্টিং টাইমৰো 15 মিনিট বা আধা ঘণ্টাৰ আগতে এক্সাম চেণ্টাৰত গৈ উপস্থিত হোৱাটো আপোনালোকৰ কাৰণে ভাল, গতিকে আপোনালোকে সেইদিনাখন এক্সামৰ দিনাখন লেট নহ'ব, ঠিক আছে? ছেকেণ্ড ভুলটো হৈছে কিছুমান কুৱেশ্যনৰ উত্তৰ আগতে আপোনালোকে বিচাৰি নোলোৱাটো। আপোনালোকে যেতিয়া ইণ্টাৰভিউ এটা দিবলৈ যায়, তেতিয়া আপোনাক হয়তো জি কে কুৱেশ্যন সুধিব পাৰে বা অন্য কিছুমান কাৰেণ্ট এফেয়াৰ্ছ হওক বা অন্য কিছুমান জি কেৰো আপোনালোকৰ কুৱেশ্যন সুধিব পাৰে, কিন্তু আপোনালোকে নাজানে যে মোক কি জি কে কুৱেশ্যন সুধিব বা অন্য কি কুৱেশ্যন সুধিব, কিন্তু কিছুমান কুৱেশ্যন আপোনালোকৰ ফিক্স থাকে, মানে সুধিব আপোনাৰ আপোনাৰ বিষয়ে সুধিব বা আপোনাৰ ষ্ট্ৰংগেষ্ট আৰু উইকেষ্ট পইণ্ট সেইবোৰৰ বিষয়ে সুধিব পাৰে, হয়নে? গতিকে আপোনালোকে সেই কুৱেশ্যনবোৰৰ আনচাৰটো এক্সাম হলত গৈ ভবাতকৈ আপোনালোকে ঘৰত থাকোঁতেই বৰ্তমান যদি ভাবি লওক, তেতিয়া আপোনালোকৰ সুবিধা হ'ব, হয়নে? কিছুমান কমন কুৱেশ্যন ধৰি লওক, টেল মি এবাউট ইয়ৰ চেল্ফ, হোৱাট ইজ ইয়ৰ ষ্ট্ৰংগেষ্ট এণ্ড ইউকেষ্ট পইণ্ট, এইবিলাক সাধাৰণতে আপোনালোকে যদি চাই ইণ্টাৰভিউবিলাকত সোধা দেখা যায়। মানে টেল মি এবাউট ইয়ৰ চেল্ফ মানে আপোনাৰ বিষয়ে কওক, প্ৰথমতে সেইটো কুৱেশ্যন সোধে। হয়তো আপোনালোকক এতিয়া আপোনালোকে যোনটো এক্সাম দিবলৈ যাব, 4th grade যোনটো এক্সাম দিবলৈ যাব ভাইভাৰ, সেইটোত আপোনালোকক নুসুধিবও পাৰে, কিন্তু যদি সোধে তেতিয়াতো আপোনালোকে তাত ভবাতকৈ এইকেইটা আনচাৰ আপোনালোকে ঘৰতে ভাবি লওক, হয়নে নহয়? গতিকে আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাকৰ আনচাৰ ঘৰতে বনাই ল'ব। আৰু আপোনালোকে যিটো এক্সাম দিবলৈ গৈ আছে 4th grade ভাইভাৰ, হয়তো আপোনালোকৰ তাত এই কুৱেশ্যনকেইটা নুসুধিবও পাৰে, কিন্তু যদি সোধে তেতিয়া আপুনি কুৱেশ্যনটো তাত বনোৱাতকৈ, তাত আপুনি মাইণ্ডত বনোৱাতকৈ, যদি আপোনালোকে ঘৰতে এটা বেষ্ট চুইটেবল আনচাৰ যদি ঘৰতে মেকিং কৰি লৈ যায় মনত ভাবি, তেতিয়া আপোনাক যদি এই কুৱেশ্যনকেইটা সোধে ইণ্টাৰভিউত, তেতিয়া আপোনালোকে একদম ধুনীয়াকৈ সলসলীয়াকৈ কথাকেইটা ক'ব পাৰিব। তেতিয়া আপোনালোকক যোনকেইজনে কুৱেশ্যন সোধে তেওঁলোকেও ভাবিব যে ইয়াছ জেনুইন, আপুনি জেনুইন এটা আনচাৰ দিছে, মানে আপুনি ফুল কনফিডেঞ্চত এইসমূহ আনচাৰ আপোনালোকে ক'ব পাৰিব। মই কি কথা ক'ব বিচাৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে, গতিকে আপোনালোকে এইটোত ক্ষেত্ৰত কাম কৰক কেতিয়াৰ পৰা। আৰু এইকেইদিনতে আপোনালোকে এই এনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন উলিয়াই পেলাব, পাই যাব ইউটিউবত বা নেটত হ'লেও পাই যাব, গতিকে আপোনালোকে তাৰ আনচাৰ কেইটামান উলিয়াই যাব, ঠিক আছে? আৰু 3 নম্বৰতে মই কওঁ যে আপোনালোকৰ যোনটো জব প্ৰফাইল হ'ব 4th grade তাৰ বিষয়েও আপোনালোকে অলপ অধ্যয়ন কৰি যাব, অলপ বেছিকৈ নালাগে, সেইটো যদি কৰি যায় নহয় আপোনালোকৰ এটা এডভান্টেজ থাকিব যে কেলে আপোনালোকৰ সুবিধা হ'ব এই ক্ষেত্ৰত। যদি আপোনালোকক ইণ্টাৰভিউত ছিটুৱেশ্যনেল কিছুমান কুৱেশ্যন সোধে, ধৰি লওক আপুনি এই পোষ্টটোত পোৱাৰ পাছত আপোনাক যদি এনেকুৱা এটা কাম কৰিবলৈ দিয়ে আপুনি কেনেকৈ কৰিব, তেনেকৈ যদি আপোনাক কুৱেশ্যন এটা সোধে, 4th grade আপোনালোকৰ পোষ্ট ধেৰ আছে ধৰি লওক,
কিন্তু তাৰ ভিতৰত যদি এটাক সুধি দিয়ে বোলে আপুনি এই পোষ্টত পালে ধৰি লওক, এই পোষ্টত পোৱাৰ পাছত আপুনি কেনেধৰণে কৰিব কামটো, তেনেকৈ তেনেকুৱা ধৰণৰ কিছুমান চিটুৱেশ্যনেল যদি কুৱেশ্যন সুধি দিয়ে তেতিয়াহ'লে আপোনালোকে আনচাৰটো ভালকৈ দিব পাৰিব, যদি আপোনালোকে আগতে মানে কিছুমান জব প্ৰফাইলটোৰ কথা আপোনালোকে যদি ভালদৰে অলপ অধ্যয়ন কৰি যায়, মানে অসম চৰকাৰৰ আণ্ডাৰত যোনবিলাক ফ'ৰ্থ গ্ৰেডৰ পোষ্ট আছে সেইবিলাকৰ বিষয়ে অলপ চাই যাব মানে, ঠিক আছে। আৰু 4 নম্বৰতে মই কওঁ যে আপোনালোকক আনচাৰ দিওঁতে সাৱধান হ'ব। যেতিয়া আপোনালোকক কুৱেশ্যন সুধিব আৰু আপোনালোকে কিছুমান কুৱেশ্যনৰ আনচাৰ হয়তো নোৱাৰিবও পাৰে, তেতিয়া আপোনালোকে পলাইটলি নোৱাৰোঁ বুলি ক'ব। আৰু যদি আপুনি কুৱেশ্যনৰ আনচাৰটো দিয়ে আৰু সেই কুৱেশ্যনৰ আনচাৰটো আপোনালোকে কমপ্লিট দিবলৈ চেষ্টা কৰিব, মাজতে এৰি নিদিব, গম পাইছেনে মই কি কথাত ক'ব বিচাৰিছোঁ, যে কুৱেশ্যনৰ আনচাৰটো আপোনালোকে কমপ্লিট দিবলৈ চাব মানে, ঠিক আছে। হয়তো আপোনাৰ কেতিয়াবা এটা কুৱেশ্যনৰ আনচাৰ দিওঁতে মাজতে হয়তো আপোনালোকে পাহৰি যোৱাৰ ফলত আনচাৰটো ৰখি দিবলগাও হ'ব পাৰে, কিন্তু আপোনালোকে পৰাপক্ষত এইটো আপোনালোকে চেষ্টা কৰিব যে গোটেই আনচাৰটো কমপ্লিট দিয়ে, মানে গোটেই কুৱেশ্যনটোৰ আনচাৰ আপোনালোকে কমপ্লিট দিবলৈ চেষ্টা কৰিব, ঠিক আছে। আৰু মই শেষৰ ভুলটোৰ বিষয়ে কওঁ যে ইম্প্ৰপাৰ বডি লেংগুৱেজ, গতিকে আপোনালোকে প্ৰপাৰ বডি লেংগুৱেজ মেইনটেইন কৰি ৰাখিব গোটেই ইণ্টাৰভিউ টাইমটো, ঠিক আছে। আৰু আপোনালোকে ছিটিং পষ্টাৰটো ফিগাৰ ছিট যেনেকৈ দেখাইছে মহিলাগৰাকী আৰু মানুহজনে যেনেকৈ বহিছে ঠিক তেনেধৰণে বহিব, হাতখন তাতে থ'ব যোনডোখৰত থৈছে, ঠিক আছে, এনেধৰণে বহিব। আৰু কথা কওঁতে কেতিয়াও নাকটো নুচুব বা চুলিখিনি নুচুব বা মুখখনলৈ নানিব হাতখন কেতিয়াও, ঠিক আছে। কেতিয়াবা আমাৰ অভ্যাস এটা আছে মানে কথা কওঁতে আমি প্ৰায় নাকটোলৈ কথা নাকটোলৈ হাতখন যায়গৈ, কেতিয়াবা চুলিখিনিলৈ যায়গৈ, হয়নে। আৰু আপোনালোকে হাতকেইখন মুঠা মাৰিও ধুই নাথাকিব, ঠিক আছে। আপোনালোকে এই ছিটিং পোষ্টাৰটো মেইনটেইন কৰিব একদম লাষ্টলৈকে, ঠিক আছে। ছ' বন্ধুসকল, মই আপোনালোকৰ ইণ্টাৰভিউত সুবিধা হ'বৰ বাবে 3টা ভিডিঅ' বনালোঁ, আপোনালোকে ইণ্টাৰভিউত গৈ কি কি কৰিব বা নকৰিব সেই সন্দৰ্ভত, গতিকে আশা কৰোঁ এই 3টা ভিডিঅ'ৰ পৰা আপোনালোকে যথেষ্টখিনি উপকৃত হ'ব। আৰু এই ভিডিঅ'টো যদি কোনোবাই প্ৰথমতে চাইছে তেনেহ'লে তেওঁলোকক মোৰ আগৰ 2টা ভিডিঅ' চাবলৈ তেওঁলোকক অনুৰোধ জনাইছোঁ। আৰু এই 3টা ভিডিঅ'ই আপোনালোকক ইণ্টাৰভিউটো ভাল হোৱাৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় কৰিব বুলি মই আশাবাদী, গতিকে আপোনালোকে কেনেকুৱা পালে ভিডিঅ' 3টা মোক জনাব কমেণ্টত, আৰু আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু আপোনালোকৰ যদি মনত কিবা কুৱেশ্যন আছে তেনেহ'লে মোক কমেণ্টত জনাব। আৰু আপোনালোকক মই কাইলৈৰ পৰা আসাম ইয়াৰ বুকখনৰ পৰা আপোনালোকক সামৰি কিছুমান দি দিম মই জি কেৰ কাৰণে, ইণ্টাৰভিউত সহায় হ'ব আপোনালোকৰ যথেষ্ট। গতিকে আজিলৈ ইমানেই আছিল ভিডিঅ'টোত, ছ' থেংক ইউ।